হেঙেরা বাড়িত হাতির আক্রমণত ঝাঁকে ঝাঁকে মানুষের পলায়ন। দৌতে দৌতে ভোক লাগি গেল, পায় কিবা এটা খাব লাগিব। মনটো একেবারে ভাল নহয়। কালি আপুনি ফোন করার বাবেহে আহিছো। হোয়াটসঅ্যাপটা দেখুন কাম নকৰিলে মোরও কাম কৰিবলৈ মন না যায়। কি যে অশান্তি নহয়। বাপরে, ইমান দৌড়িব পাৰো বুলি গমে পোৱা নাছিলো। বহুত দৌড়লো দে, এনেকে দৌড়িব পৰাতে অলিম্পিকত বহুত মেডেল গোটাব পাৰিলোহেঁতেন। জেকাই থৈ আহিছিলো, তাৰপিছত ৰাতি সি মহতিয়াই পেলালেহেঁতেন। আৰে আপুনি সময়তেই তোমাৰ কামটো কৰিছিলো, মই সোধাটো কবাহে পালো। বাপৰে বাপি, বিচনাৰ পাই জেক জেকে উঠি আপনি যেন কি কবা কৈছিল, মই হেন কি কৈছো, বাপরে বাপ, একেবারে উহা বন্ধ হয়ে যাব দিছিলে। ৰবচোন ৰব কলিতা, আপনি কলে হয়, কোনে কলে বুলি কলে, কোনে কোৱা বুলি কম, মই কোৱা বুলি কৈছিলো। এ খালে খালে কলিতা, আপোনাৰ এই চুলি নথকা মাথাত মালো কম আছে। মই তলৰ ভাৰতীয় হালে কৈছে বুলিহে কবলৈ কৈছিলো, তেতিয়াহে তাহাঁতক চুচা মাৰি আহিলেহেঁতেন। কৈছো, মই কথাটো ভাবাই নাছিলো। তহঁতে ইয়াতে কিয় ৰখি আছা? হাতী পাব, পলা পলা চব পলা। হে তেৰি হাতী, আমাক খেদা হাতীটোতো গুচি গল। গুচি গেল? তই হাতী দেখা পাইছিলি নেকি? হে তেৰি, মোকে খেদছি, বাকীগিলা মানুহ কিয় দৌৰিছি? হাতী একলাই তোকে খেদিছিল না, মোকো খেদিছি। হে তেৰি, হাতী মোৰে মোকে খেদছিল। এক মিনিট, হে ৰবচোন, মোৰ কথা একো নাই কোৱাটো। নাই নাই, মই আপোনাৰ কথা একো কোৱা নাই। তেনেহলে মই কিয় দৌৰিলো? ঐ, তাৰমানে তোক হাতীয়ে খেদা নাছিল? নাই। কিবা এটা মেনেজ কৰিব লাগিব। এই দৌৰা ভাগৰ তোমাৰ গলে ৰাতি কিবা এটা গোটাব। এতিয়া বলক যাওঁ। তেৰি মা পচা মিগলা খান জামেলা মোৰ লগতে হৈ। তেৰি মোৰে এতিয়া পইচা হৈ। হেৰি দৰ্জা খোলক। হেৰি শুনিছেনে? দেখিছা, ভয়তে দিনতে দৰ্জাখন মাৰি সোমাই আছে যেন পাওঁ। ইফালে মহানগৰত হাতীৰ আতংক, কোনো মতেহে ডিউটিটো কৰি ঘৰ পাইছোহি। অ' দূৰৰ পৰা ৰেঞ্জ মিলাই আছে নেকি? টেলিস্কোপ লগোৱা বন্দুকটো লৈ ক'ব নোৱাৰি নহয়। হেৰি নুকুলে কিয়? ৱাহ, যিকণ খালো পেটটো পুৰে নহ'ল পাই, বৰ দিগদাৰি হৈছে, কি কৰা যায়। হেৰি সোনকালে খোলকচোন, ইমান দেৰি হ'ল খোলা নাই যে। দৰ্জাখনে মাৰি দিলে পাই, চিনাকি হবলৈ নাপালো। তথাপিও বৰ ভাল লাগিব দেই, কাইদেউ নব, একেবাৰে ভৰপূৰ হৈ থাকিব। এতিয়া পুলিচ কাইদেউ আহিল নে নাই? আজি নেৰিছো বাপেকে, মোক ইনচাল্ট কৰে, আজি ইয়াতেই বহি থাকিম। অঁ, এই হাতী মুইয়াক ইনচাল্ট কৰা মজা আজি মই দেখাই দিম। অঁ, এইফালেই যাবতো, ইয়াৰ পৰা নিহিলিছো বাপেকে। ৰাম, যিকণ খালো পেটটো পুৰে নহ'ল পাই। নাই, তথাপিও ইয়াতে ৰখি থাকিব লাগিব। ¶¶
হেৰি গলে নাই যোৱা একেবাৰে বহি লৈছে এনেকৈ হলে ওলাই সোমাই ফুৰাই মস্কিল হব এতিয়া মালিকেও যে কথাটোত কেনেকৈ গা এৰা দিলে নহয় এ নাই নাই গা এৰা দিলে নহব নহয় চিনি পোৱা নাই মোক থানালৈ নি এনেকুৱা পিটন দিয়াম নহয় এ হব থানাৰ নাম ল'ব নালাগে এনেও আগতে পুলিচৰ নাম লৈ দুই নম্বৰী কাম কৰি দুবাৰকৈ ৱাৰ্নিং দি থোৱাইছে হেৰা হেৰা ইলেকশ্যনৰ আগত মন্ত্ৰী এমেলাৰ লগত মানুহবিলাক কিয় ঘূৰি ফুৰে সিহঁতবোৰ মন্ত্ৰী এমেলে হয় মানুহবিলাকৰ কি লাভ হয় আৰে সিহঁতবোৰ যে মন্ত্ৰী এমেলেৰ নিজৰ মানুহ তাকেতো বুজাবলৈ চেষ্টা কৰে এ ৰ'ব মই মন্ত্ৰী এমেলে নহয় নহয় হাতত লাঠি লোৱা সাবিত্ৰী হাবিলদাৰ বৰ ডাঙৰ মানুহ নহয় এনেই সুবিধা ল'বলৈ লাগে ইফালে দৰ্জাখন খুলি দিবলৈ দিওঁতে ইমান দেৰি এইজনো যে আৰু বহুত দেখিছো মই এনেকুৱা হেৰা নাপায় দেই তেনেকৈ ক'ব আজিৰ দিনটোত মই ইণ্টাৰনেটত বহুত বস্তু চালোঁ ইব্ৰাহিমৰ গেঙৰ এক্টিভিটিজ প্লেন টাৰ্গেট বহুত কথা বহুত সদস্যৰ নাম ঠিকনাবোৰো চাইছোঁ কিন্তু এই মানুহটোৰ নামো নাই ফটোও নাই নতুন হ'বলা অ ৰ'বা মানুহটো আছেনে গ'ল বা চান্দনী চান্দনী কি হ'ল তোমাক আজিকালি দেখাই নাযায়চোন হে তুমিতো ঈদ কি চান্দ নিকলি চান্দ নহয় অ' চান্দনী ৰাইট ৰাইট মোৰ একচুৱেলি জেণ্ডাৰটো অলপ ভুল হৈ গৈছিল আৰু আৰে অলপ ধেমালি কৰিলোঁ মনটো বেয়া নেকি অঁ মনটো একেবাৰে বেয়া কি কৰোঁ একো ভাবিয়ে পোৱা নাই আৰে আমাৰ ঘৰত কোনোবা থাকিব মন বেয়া কৰি থাকিব এইটোতো মোনে হ'বলৈ নিদিয়ে আৰে মোক কোৱা না তোমাৰ কি প্ৰব্লেম হৈছে ছল্ভ কৰি দিম নাই অ' তুমি ছল্ভ কৰিব নোৱাৰা একচুৱেলি মোৰ প্ৰব্লেম কোনোৱে ছল্ভ কৰিব নোৱাৰে সেইটোতো বেয়া লাগে তুমি এই মুনক চিনিয়েই নাপালা আচলতে এই মুনক তুমি বেলেগ বুলি ভাবি থাকিলা তোমাৰ প্ৰব্লেমৰ কথা কোৱা না নিজৰ বুলি অলপ ভাবা না লাগিলে নিজৰ হাত কাটি তেজ দি অলপ বেছি হৈ গ'ল ন নিদি হ'লেও মই তোমাক হেল্প কৰিম আৰে কি হ'ল কোৱা তো নহ'লে মই তোমাক কিবা কৰা বুলি ভাবিব তোমাৰ মোবাইলত নেটৱৰ্ক আছে আছে নেটপেক ভৰো আছে 4G নাই অ না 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 আছে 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 মানে এতিয়া না না নাই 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 মানে নহয় মানে আছিলে এ অলপ আগলৈকে আছিলে এতিয়া হেই তেতিয়া হলে তুমিনো মোক কিটো সহায় কৰিবা তোমাৰ নিজৰে অৱস্থাটো থৈ বস মানে মানে আজি বহুত দিনৰ মূৰত মোৰ নেটটোৱে কাম কৰিছিলে কিন্তু নেটপেকটো শেষ হৈ থাকিলে দুখ নালাগে নেকি সেইটো কাৰণে আজি কামেই নকৰোঁ বাইদেউক কৈ থৈ আহোঁগৈ এই নেটপেকটো নাই কাৰণে কামেই নকৰে আৰে কাম নকৰিলেচোন নেটপেকেই ভৰাব নোৱাৰিবি চিটুৱেশ্যন আণ্ডাৰ কণ্ট্ৰল মানে সেই হাতীৰ চিটুৱেশ্যনটো মই কথাটো শুনাৰ লগে লগে ৰৈ থকা নাই নহয় নিয়মীয়া বাৰ্তা নিউজ লাইভৰ পৰা আৰম্ভ কৰি যত যিমান পেপাৰ চেনেল আছে চবকে খবৰ দি দিছোঁ যাকে য'তে পাইছোঁ নহয় মানে এখেতে মাইকী মানুহ নহ'লে মোৰ ঘৰত কাম কৰিবলৈ টান পায় এ হ'ব হ'ব সেইবিলাক মনত আছে কিবা কাৰণত মই ভয় খালে তোমাক সেই ৰূপতে কল্পনা কৰি লওঁ বাৰু সেইবিলাক বাদ দিয়া পাৰা এই খেলা খোৱা হাতীৰ পোৱালিটোৱে তোমাক কি ফিটনেছ দিব হে সি দেখোন নিজে ফিট হৈ নাথাকে ভাৰাঘৰ পাৱাৰ্ড বাই শক্তিশালী আৰু সুস্থ শৰীৰৰ বাবে আয়ুৰুইন নিউট্ৰিগ্ৰেইন কো পাৱাৰ্ড বাই গুড নাইট ফাষ্ট গাৰ্ড পঢ়াইছে ধ্যান হাতানে ৱালে মচ্ছৰ কো কৰে ফটক সে পুৰ আৰু সহযোগ কৰিছে প্ৰাইম মাষ্টাৰ অইল আগবঢ়াইছে ছুপাৰ ভেষ্টল 33 কেচ কালা সুৰক্ষিত কালে মেৰে বাল ভেষ্ট মল নে কিয়া কমাল আমুল দ্য টেষ্ট অফ ইণ্ডিয়া বিমল পান মছলা বিবেল সো কিসমিস মেলেটেলো হকিন্স প্ৰেছাৰ কুকাৰ এয়াৰটেল 4G আনন্দ লক ফ্ৰী মিউজিক মুভিজ আৰু গেমছৰ মেগি নুডলছ হিৰো ডুৱেট সেভলন এণ্টিছেপ্টিক লিকুইড হাৰ্পিক ডু ইউ ভেস্পা হিমালয়ান নিম ফেচ ৱাছ কাৰ্নিয়াৰ একনোমেন এভৰিডে হোৱাইটনাৰ আৰু নিহাৰ জেচমিন মই কথাটো শুনাৰ লগে লগে ৰৈ থকা নাই নহয় নিয়মীয়া বাৰ্তা নিউজ লাইভৰ পৰা আৰম্ভ কৰি যত যিমান পেপাৰ চেনেল আছে চবকে খবৰ দি দিছোঁ যাকে য'তে পাইছোঁ অ' তাৰমানে উৰা বাতৰি মহানায়ক আপুনি হেৰি টিভি চেণ্টাৰ মানুহে বিচাৰি ফুৰিছে
আসল কালপিতটো কোন? ৰব আপুনি যদি ইমানখিনি কৰিলেই মই টিভি চেণ্টাৰৰ মানুহক জনাই দিওঁ, উৰা বাতৰি মহানায়কজন মোৰ লগতে আছে। মোৰ কিবা ভুল হৈ গ'ল নেকি? কোনে ক'লে আপোনাক হাতী ওলাইছে বুলি? হাতীমূৰীয়া এই কাকতি ঘৰত থাকে যে শকতকে মেদেহাকে, সেইটো এই কলিতাক একদম খঙত খেদিলে, বাকীবিলাক লগত এনেই পলালে। এতিয়া কলিতাৰ ওপৰত জ্বলি আছে, বুজিছেন নাই? তাক ঠাণ্ডা কৰোগে। হেই ৰিকাউণ্ট, আপুনি এইবোৰ কামত এনেই কিয় লাগি থাকে হয়নে? পিছত কাকতিৰ পিটনবোৰ আপুনিহে খাব লাগিব। এই হ'ব, বিনা পইচাত ছাজেশ্যন দিব নালাগে। এই ভাৰতীয়কেইটাক যেতিয়া দন দিছিলে আপোনালোকে হাত সাবতি বহিয়ে আছিলে, বৰমণীয়াটো মিটিং পাতি একদম তাল ফাল লগাই আছিলে, কিডাল হ'ল, ফুটুকাৰ ফেন হ'ল, মোক দম দিছে, কলিতাক দম দিছে, যি কৰোঁ আমি দুটাই মিলি পেলাই কৰিম, বুজিছে? যিয়ে দুখ পায় দুখৰ বেদনা সিহে বুজি পায়। চাওঁ আঁতৰক যাওঁ। কলিতাক দম দিছে, কেওঁতক দম দিছে, যেতিয়া মানুহজনৰ কিবা এটা থাকিব লাগিব। মানুহটোৰ লগত চিনাকি হৈ ল'ব লাগিব, চিনাকি হৈ থাকিলে আপদে বিপদে কামত আহিব। আপুনিহে, আপোনাক বহুত দিনৰ মূৰত লগ পাই বৰ ভাল লাগিল দেই। কি খবৰ সৌ কাইদেউ? নহয় মানে যায়। অঁ, যাবলৈ ওলালো, কিবা ক'ব নেকি? কিনো ক'ম, মোৰ ঘৰত যে কৈছিলোঁ কাম কৰা কথা, আপুনি যদি মোৰ ঘৰত কাম কৰি দিয়ে মনটো মোৰ বৰ ভাল লাগিলে হয় পাই। অ' হয় নেকি? মই মাইকী মানুহ নথকা মানুহৰ ঘৰত কাম নকৰোঁ। অঁ, তাৰমানে এই ক্ষেত্ৰত অলপ দুৰ্বল নহ'ব কিয়? স্বয়ং মহাদেৱো সুন্দৰী ৰূপত ভুল গৈছিল। কি কথা পাতি আছা? অ' হ' কাইদেউ, মোক মাইকী মানুহ এজনী লাগিছিল পাই। অ', মাইকী মানুহ কেলে? নহয় মানে এখেতে মাইকী মানুহ নহ'লে মোৰ ঘৰত কাম কৰিবলৈ টান পায়। পইচাৰ কাৰণে আপুনি চিন্তা নকৰিব দেই, মই নিজে নেখাই হ'লেও আপোনাক পইচা দিমেই, একদম চিন্তা নকৰিব, বুজিছে? হ'ব হ'ব, প্ৰথমে মাইকী মানুহজনী গোটাই লওক, তাৰপাছত মই চিন্তা কৰিম। এতিয়া আহোঁ। যোৱাই নেকি? মোৰ ঘৰলৈ যাবাচোন, কথা পাতিম, বহুত দিন লগ পোৱা নাই। বাইদেউ ঘৰত নাই হ'বলা, বহুত দূৰলৈ ফুৰিবলৈ গৈছে। অ', তুমি কেনেকৈ গম পালা? তাৰমানে মোৰ খবৰ ৰাখা? নহয় নহয়, আপুনি মোক এনেকৈ ঘৰলৈ কথা পাতিবলৈ মাতিবলৈ সাহস কৰিলে যে, মতা মানুহৰ চৰিত্ৰ মই ভালদৰেই জানো, বহুতৰে ঘৰত কাম কৰিলোঁ নহয়। আহোঁ। দেখিছা, কাম কৰা মানুহৰ বাহাৰ দেখিছা? হা, কাম কৰিবলৈ মন যোৱা নাই বুলি এইবোৰ আধাতে এৰি থৈ গুচি গ'ল। হা, এনেকৈ পেলাই থৈ গুচি গ'ল নহয় এইবোৰ দিয়া? তাতো অকণমান গধুৰ হ'ল বুলিহে, নহ'লে কোনে পুচে অ', কোনে কেয়াৰ কৰে তহঁতক? হা, মঙহবোৰ অকণমান কমা হ'লেও মানে কৈছোঁ নহয়, হাউলি কাম কৰিব নোৱাৰোঁ, বহি কাম কৰিব নোৱাৰোঁ, অলপতে ভাগৰ লাগে, সেইকাৰণেহে। অ', হাতীমুৰীয়া আহিলে নহয়, আৰম্ভ কৰি দিব পৰা যাব। 2-3 কেজি কমিলেও বহুত কমা, এখেত আহিলে এবাৰ ক'ব লাগিব, হাফ পেণ্ট, মোৰ স্পৰ্টিং আৰু জোতাযোৰ লৈ আহিবলৈ। আগৰবাৰ ক'লো, উৰুৱাই দিলা নহয় মোৰ কথাটো। অফিচলৈ নগৈ কাৰ ঘৰে ঘৰে জুতি লৈ ফুৰিছে? জুতি শব্দটো অলপমান জটিল, কাৰণ জুতি বিভিন্ন ধৰণৰ হ'ব পাৰেতো। এই হ'ব, যি বুলি ভাবিব লাগে ভাবি থাকক, মুঠতে এই হাতীমুৰীয়া আহিলে যেতিয়া মোৰ এতিয়া ফিটনেছ ক্লাছ আৰম্ভ হৈ যাব। আপোনাক মই যে কৈছিলোঁ বস্তুকেইটা মোক আনি দিব, জোতা, হাফ পেণ্ট আৰু। এ হ'ব হ'ব, সেইবিলাক মনত আছে, কিবা কাৰণত মই ভয় খালে তোমাক সেই ৰূপতে কল্পনা কৰি লওঁ, বাৰু সেইবিলাক বাদ দিয়া। পাৰা, এই খেলা খোৱা হাতীৰ পোৱালিটোৱে তোমাক কি ফিটনেছ দিব হে? সি দেখোন নিজেই ফিট হৈ নাথাকে। এ হ'ব, আটাইতকৈ ক্ষীণ মানুহটোৱে বজাৰত শকত হোৱাৰ দৰৱ বিক্ৰী কৰি থাকে, আনৰ অপায় অমংগল দূৰ কৰি থকা মানুহটোৱে অনবৰতে নিজে অশান্তিত ডুব গৈ থাকে, আৰু লোকৰ যিবিলাকে সেই গ্ৰহ শান্তিৰ কাৰণে গ্ৰহৰত্ন বিক্ৰী কৰে, তেওঁ এই পুলিচৰ ভয়ত পাছ দুৱাৰেদি পলাব লগা হয়। তেওঁলোকক কোনোবাই কিবা কৈছে? সুধিব লাগিব। নাই কোৱা, সেইবোৰ কথা বাদ দিয়ক, মই যিকেইটা বস্তু আনিবলৈ কৈছোঁ সেইকেইটা মোক সোনকালে আনি দিব, কথা সিমানেই। অ', বৰাণী আৰু ব্ৰহ্মণীক খবৰটো দিব লাগিব, নহ'লে মই খীণাই গ'লে আকৌ তেওঁলোকে ক'ব ই আমাক খবৰেই নিদিলে বুলি অসন্তোষ কৰিব। মই এতিয়াই খবৰটো দি লওঁচোন। এই কিন্তু কথাটো হেৰা, এই
নয় নয় কথাটো এই ভাড়াতীয়া বিলাকৰ লগত নহয় কেতিয়াবা বিৰাট দিগদাৰ হয় দেই। আৰা শুনছা, এই ইমানবিলাক বস্তু আনিলে মই দেখোন চেপেটা লাগি যাম, ফিটৰ পৰা আনফিট হৈ যাম। আহো চা, এইবিলাক এৰি থৈ গুচি গ'লো। অহ ৰাম, ভাড়াঘৰ মতা মাইকী হালে তেনেকে কৈছিলে, মই নিজে শুনিছো, তোক দেখোন কালি কৈছিলো। হেৰা, এনেকে থাকিলে কিন্তু মই পুষ্টিহীনতাত ভোগাটো খাটাং। মাছ মাংস নোহোৱাকৈ এনেকৈ সদায় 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 কণী কাল দি ভাত খাই থাকিব পাৰি নেকি? বুৰ্বক মানুহৰ নিচিনা কাম কিছুমান কৰিবলৈ যোৱা, ই কাণ্ড জ্ঞান বোলা বস্তুটো আছেনে নাই? ইডিয়েটৰ নিচিনা কাম কিছুমান কৰা, দৰ্জাখন খুলি দিলে যদি সেই প্ৰফেচনেল কিলাৰটো সোমাই আহে তেতিয়া সেই বুলি ফুট গধূলিতে দৰজা মাৰি সোমাই থাকিব নোৱাৰি নহয়। কোনোবা ওচৰৰ মানুহো হ'ব পাৰে, মালিকো হ'ব পাৰে। হওক মালিক, সেইবোৰৰ পৰা সদায় আঁতৰত থাকিবা। মালিক হ'ল কি হ'ল, বেছি হলি গলি কৰি থাকি লাভ নাই, ভাড়াটোতো দিবই লাগিব। বেছি মিটিয়ালি নকৰিবা, মুঠতে সুবিধা পালেই দম দিব লাগে। সুবিধা পাই দম দিয়াৰ কাৰণেতো এনেকৈ সোমাই থাকিবলগীয়া হৈছে। মই বৰা। অ বৰা, অইন কোনোবাহে হ'ব? আপুনি নহয় বুলি কলে বেয়া নালাগিব নেকি? অহো গাইড, আপুনিয়ে কওকচোন। মা কসম, মই মানে আপুনি মনে নাথাকক, আপুনি মনে নাথাকক, আপোনাৰ লগত মই কথা নাপাতো, কৈ দিছো। এই মুখে চুকে এও মাই দিম, দম দেখছি না বেটা, মুখে দম দেই। এই পুলিচ কাইদে তোক তেনেকে ক'ব নেকি? অ ইমানবোৰ যে খুৱাইছে, তই যে কালিও খালি, এই আজিও খাই আছ, কোনে খুৱাইছে? এই পুলিচ কাইদৈ খুৱাইছে, তেওঁই খুৱাই তোক তেনেকে ক'ব? আৰু তই হয়নে নহয় আমি নাজানো নেকি? আৰু দৰকাৰ হ'লে আমি তোক চাৰ্টিফিকেট দি দিম নহয়। অঁ তেনেহ'লে তেনেকৈ কিয় কৈছিল বাৰু? তেৰি কিনো কথাবোৰ সুধি থাকো। তলৰ ভাড়াঘৰ মতা মাইকী হালে তেনেকৈ কৈছিলে, মই নিজেই শুনিছোঁ, তোক দেখোন কালি কৈছিলোৱেই। তল কাইদৈ নবৈ, এই কাইদৈ নবৈ তেনেকৈ কোৱাৰ পাছতো নহয় নহয়, মই আজিয়ে ধৰিম, মই এতিয়াই ধৰিম। প্ৰথমে আগতে মই খাই লওঁ, তাৰপিছত সিহঁতক মই ধৰি আছো। এই হাতীমূৰীয়া হয় নে নহয় সিহঁতক মই দেখুৱাই দিম, মোক চিনি পোৱা নাই সিহঁতে। আগতে খাই লওঁ, তাৰপিছত সিহঁতক মই মুচৰি পেলাম, কৈ দিছো। আজি নিচাৰ নাই, আজি ফেনেকি পেলাব, তুমিতেই জম্বু। কেওঁত আহি গ'ল ওপৰলৈ, বৰা আহি গ'ল তললৈ, এই দুই হারামজাদার মতলব কি? নিশ্চয় কিবা এটা গণ্ডগোল লগাব, সেইটো খাটাং। অবশ্যে এটা কথা, এই গণ্ডগোলবিলাক হৈ নাথাকিলে ভাড়াঘৰ চলোৱাৰে মজা নাথাকিব। তথাপিও ইহঁত দুটাৰ ওপৰত কৰি নিগৰানী ৰাখিব লাগিব। সর্বজন আমাৰ বচন, ভাড়া ঘৰৰ কিছু কথা শুনা বিবৰণ, powered by
শক্তিশালী আৰু সুস্থ শৰীৰৰ বাবে আয়ুৰুইন নিউট্ৰিগ্ৰেইন কো-পাৱাৰ্ড বাই গুড নাইট ফাষ্ট গাৰ্ড পঢ়াইছে ধ্যান হাতানে ৱালে মচ্ছৰকো কৰে ফটক চিপপুৰ আৰু সহযোগ কৰিছে প্ৰাইম মাষ্টাৰ্ড অইল আগবঢ়ালে ছুপাৰ ভেজমল 33 কেচ কালা সুৰক্ষিত কালে মেৰে বাল ভেজমল নে কিয়া কমাল আমুল দ্য টেষ্ট অফ ইণ্ডিয়া বিমল পান মচালা ৱিভেল শ্ব' কিচমিচ বেলেটেলো হকিন্ছ প্ৰেছাৰ কুকাৰ এয়াৰটেল 4G আনন্দ লওক ফ্ৰী মিউজিক মুভিজ আৰু গেমছৰ মেগী নুডলছ হিৰো ডুৱেট চেভলন এণ্টিছেপ্টিক লিকুইড Harpic, Do You Vespa, Himalaya Neem Face Wash, Garnier Ecnomen, Everyday Whitener, Aru, Nihar Jasmine.